আজিৰ যুগত কোন বোৱাৰীয়েনো এনেকৈ দীঘলকৈ উৰণি লৈ শাহুৱেকক ভৰি ধৰি শুশ্ৰূষা কৰে, নহয়নে বাৰু? অঁ, অথনি কেইটামান কথা আপোনাৰ বিষয়ে বোৱাৰীয়েকৰ আগত কৈছিলোঁ নহয়। বাহ, আপোনাৰ বোৱাৰীৰহে যি উত্তৰ শুনি মই আচৰিত হ'লো দেই। মই সকলো শুনিছোঁ। তই পৰিলে নিজে ফোন কৰিছিল নেকি? নাই কৰা। কি বুলিনো ফোন কৰোঁ? ঘৰখনত যে কি খনি সোমাল চাওকচোন, এটাৰ পাছত আন এটা সমস্যা। এৰাও, ময়ো ঘৰলৈ যাবগৈ লাগিছিল। ঘৰখনত ইমানবোৰ ঘটনা, তহঁতকনো এৰি মই এতিয়া কেনেকৈ যাওঁগৈ? তুমি মাৰ ওপৰত কি যাদু কৰিলা? অথনিৰে পৰা কেৱল তোমাৰেই কথা কৈ আছে। মই কৈছিলোঁ নহয়, সময়ৰ লগত সকলো সলনি হ'ব, এতিয়া দেখিছা। আপুনিয়ে পল্লৱ বৰা নেকি? হয়। আপোনাৰ কথা ছাৰে কৈছে। এনিৱে, লগ পাই ভাল লাগিল। কামবোৰ কেনে চলিছে? মই মাজে মাজে যাওঁ, আপোনালোকে এতিয়া গ'লে গম পাব। ঠিক আছে, তেতিয়াহ'লে আমি এবাৰ লোকেশ্যনটো চাই আহোঁ। যি কনষ্ট্ৰাকশ্যনৰ কাম বাকী আছে, 5 দিনৰ ভিতৰত শেষ কৰিব লাগে। ছাৰৰ অৰ্ডাৰ। আপোনালোকক এড্ৰেছটো দিলে আপোনালোকে উলিয়াব পাৰিব? আপোনালোকে যদি এপাক মাৰে। নহয়, মোৰ মানে ঘৰত এটা প্ৰব্লেম আছে। না না, আমি যাম আৰু আহিম। অঁ, আপোনাৰ বাবে গিফ্ট এটা আছে। গিফ্ট? হয়, এপইণ্টমেণ্ট লেটাৰ। এতিয়াৰ পৰা আপুনি আমাৰ কোম্পানীৰ মেম্বাৰ হ'ল, গতিকে আপোনাৰ দায়িত্বও বাঢ়িল। থেংক ইউ ভেৰি মাছ। তেনেহ'লে আমি দেৰি নকৰোঁ। হয়, ঠিক আছে। বলক। 10 বজাত ডক্টৰ এপইণ্টমেণ্ট লোৱা আছিল, এতিয়াচোন ঘৰতে 9টা বাজিল। উফ, পলাশ এতিয়াও নাহিল। দায়িত্ব বোলা বস্তুটো একেবাৰেই নাই। নাই, মই অকলে যাম। নিজৰ কামটোৱে ডাঙৰ হ'ল, ইমানবাৰ বুজালো একেবাৰে বুজি নাপায়। অকলে যাওঁ মই। এনেকৈ কি চাইছে? উঠক আকৌ, এনেকৈ শুই থাকিলে অফিচলৈ দেৰি হ'ব নহয়। উঠক সোনকালে, মই আপোনাৰ ব্ৰেকফাষ্ট ৰেডি কৰোঁগৈ। দেখিলে কি বুলি ভাবিব? উঠক। দাদা, অকণমান মাতিবচোন। আপুনি এইটো ৰুমতে থাকে নেকি? হয়। আপোনাৰ মিছেছ অলপ আগতে চিৰি পৰা পৰিলে। কি? হয়, ভাড়াঘৰৰ মালিকে তেখেতক মেডিকেলত এডমিট কৰাবলৈ লৈ গৈছে। কি কৈছে? হয়, আপুনি এটা কাম কৰক, ভাড়াঘৰৰ মালিকনীক লগ ধৰক, তেখেতক ক'ত এডমিট কৰাইছে আপোনাক কৈ দিব। বেছিকৈ কিবা হৈছে নেকি? চেঞ্চ আছে, কিন্তু অকণমান দুখ পাইছে। ফাইলটো অপেন নহয়হে নহয়। কি হ'ল, কিবা প্ৰব্লেম হৈছে নেকি? হ'ব, এইটো ছিষ্টেমটো পুৰণা হ'লে অনেক কিছু সমস্যা দেখা দিব। কেতিয়াবা ফাইলটোৱে অপেন নহ'ব, কেতিয়াবা আকৌ ছিষ্টেমটোৱে হেং মাৰি দিব, নাইবা কেতিয়াবা ভাইৰাছ ডিটেক্ট হ'ব। তেতিয়াহ'লে ছিষ্টেমটো চেঞ্জ কৰিব লাগিব। ছিষ্টেমটো সলাব, কিন্তু মানুহৰ লগত এনেকুৱা সমস্যা হ'লে কি কৰিব? মানুহৰ ছিষ্টেমটোতো সলাব নোৱাৰি। মানে? মানে আৰু কি, এই ধৰক কম্পিউটাৰৰ ছিষ্টেমটো বেয়া হ'লে হাৰ্ড ডিস্কটো চেঞ্জ কৰিব পাৰি, কিন্তু
মানুহৰ মেমৰি কমজুৰি হলে তাত তো মেমৰি কাৰ্ডো লগাব নোৱাৰি আপুনি কি ক'ব বিচাৰিছে মই ধৰিব পৰা নাই আচলতে প্ৰবলেমটো কি কি হ'ব আৰু আপোনাক দেখি দেখি মোৰতো এনেকুৱা অনুভৱেই হৈছে এদিন এই লেপটপৰ নিচিনা আপোনাৰ ছিষ্টেমতো এই ভাইৰাছ ডিটেক্ট হ'ব মানে মই বুজি পোৱা নাই বুজা নাই মানে ধৰক আমাৰ ছিষ্টেমত হাৰ্ড ডিস্কত মেমৰি ফুল হৈ গ'লে আমি কি কৰোঁ নতুনকৈ এক্সটাৰ্নেল মেমৰি এখন লগাই লওঁ যাতে আমাৰ পুৰণি ডেটাবোৰ ছেভ হৈ থাকে ৰাইট ৰাইট ঠিক তেনেদৰেই আপোনাৰোতো এদিন বয়স বাঢ়ি যাব আৰু লাহে লাহে আপুনি এতিয়াৰ দৰে কিছুমান কাম কৰিব নোৱাৰা হ'ব তেনেকুৱা সময়ত আপোনাক এখন এক্সটাৰ্নেল হাৰ্ড ডিস্ক মানে এজন মানুহৰ প্ৰয়োজন নহ'ব জানো প্ৰত্যেক মানুহেই বুঢ়া হ'ব আৰু এদিন মৰিব ই চিৰন্তন সত্য গতিকে আপোনাৰ অনুপস্থিতিত এইবোৰ দায়িত্ব আপুনি কাক দিব কাক দিম মানে কিয় এই দায়িত্ববোৰ দিবলৈ আপোনাক এজন উত্তৰ পুৰুষ লগা নহ'ব জানো লাগিব লাগিব বুলি ক'লেইতো নহ'ব হাতে কামে লাগিব লাগিব যি দেখিছোঁ আপোনাৰ বিয়া হৈ যোৱাই ছমাহ পাৰ হ'ল কিন্তু এইবোৰ কথা আপুনি কেতিয়া ভাবিব আপুনি মানে তেতিয়াৰ পৰা এইটো কথা ক'বলৈহে চালে বেৰে কোবাই আছিল মই প্ৰেক্টিকেল কথাটোৱে কৈছোঁ ছাৰ বয়স থাকোঁতেই এইবোৰ কথা ভাবিবৰ হ'ল নহ'লে যি দেখিছোঁ আপোনাৰ বোলে 60 আৰু আপোনাৰ সন্তান মেচিয়ৰ্ডে নহ'ল আৰু তেনেস্থলত ইয়াৰ ইমানবোৰ দায়িত্ব কেনেকৈ চম্ভালিব আচলতে আপোনাক এখন এক্সটাৰ্নেল হাৰ্ড ডিস্ক উফ হ'ব হয় এতিয়া আকৌ ছিষ্টেমৰ পাতনি মিলিব নালাগে আপুনি আৰু চিধা নহ'ল এনেকৈ কথাবোৰ পকাই পকাই ক'ম বুলি ঘৰতে ভাবি আহে নেকি ঠিক আছে এতিয়া কামত ধৰক ফাইলটো ৰেডি কৰক হ'ব এতিয়া চিন্তা কৰি লাভ নাই যি হ'ল হৈয়ে গ'ল আচ্ছা পেটৰ বিষটো কেনেকুৱা এতিয়া নাই এতিয়া চোন বাঢ়িছেহে মই দৰৱ লিখি দিম খালে আৰাম পাব তোমাৰ লগত মোৰ বিশেষ কথা কেইটামান আছে কি কথা কথাবোৰ কিন্তু ছিক্ৰেট হয় কাকো নক'বা কিন্তু নকওঁ কেনেকুৱা কথা অৰ্ধাংগিনী আগবঢ়াইছে আইডিয়া 4G ডাইনাছোৰ টিভিএছ আপাচি মেট ব্লু নিহাৰ জাসমিন ট্ৰেন্স ফিলিপস হেয়াৰ ষ্ট্ৰেটনাৰ ষ্টাইল উইথ কেয়াৰ পূজাৰ সাজে সাজি উঠক মন সকলোৰে প্ৰতি উৎসৱতে বিগ বাজাৰ হকিন্স ফিউচুৰা আৰু ইণ্ডিকা ইজি হেয়াৰ কালাৰ গুণগুণ এইবোৰ তোমাৰ কি হ'ল তুমি কিবা ষ্টেপৰ পৰা এতিয়া তোমাৰ আপুনি মই এখেতৰ হাজবেণ্ড এখেতৰ কিবা ৰিলেক্স এওঁ মোক সকলো কৈছে এওঁ পেটত অকণমান আঘাত পাইছে কি ইমান চিন্তা কৰিব নালাগে আপুনি বহি লওকচোন অকণমান শুবলৈ চেষ্টা কৰক মই পেইন কিলাৰ লিখি দিম খালে আৰাম পাব এতিয়া চিন্তা কৰি লাভ নাই যি হ'ল হৈয়ে গ'ল আচ্ছা পেটৰ বিষটো কেনেকুৱা এতিয়া নাই এতিয়া চোন বাঢ়িছেহে মই দৰৱ লিখি দিম খালে আৰাম পাব আপোনালোক অকণমান বহক হ'ব মই আল্ট্ৰাচাউণ্ডৰ ব্যৱস্থাটো কৰোঁ সকলো ঠিক হৈ যাব চিন্তা নকৰিব পেটৰ বিষটো কমিছেনে নাই নাই কমা টেনচন নল'বা মই আচলতে ট্ৰেফিক জামত ফচিলোঁ সকলো ঠিক হৈ যাব ডক্টৰে মেডিচিন দিছে নহয় তুমি অলপ ধৈৰ্য ধৰাচোন চিন্তা নকৰিবা কিয় কান্দিছা মই আছোঁ নহয় তুমি অকণমান ধৈৰ্য ধৰা সকলো ঠিক হৈ যাব বিয়াৰিণে যে পলাশ আৰু গুণগুণে মোৰ জীৱনলৈ ধুমুহা নুমাই আনিব এই কথাটো তই আগতীয়াকৈ জানিছিলি জানিছিলি যদি মোক নকলি কেলে নে মোক বিপদত পেলাই ৰং চাবলৈ চাব
মোৰ মাত্ৰ এটাই দুখ, ইচ্ছা কৰা হ'লে তই মোক এটা ডাঙৰ বিপদৰ পৰা বচাব পাৰিলিহেঁতেন, কিন্তু তই তেনেকুৱা নকৰিলি। হাফ হৈ খুটি এতিয়া বেজ হৈ জাৰিব আহিছ। সেই নহয় পৰি, তই যে ৰাতিপুৱাৰ পৰা গধূলিলৈকে এইখন ঘৰতে থাক, ঘৰত একো নকয়। ঘৰত থাকি ভাল লাগিলেহে, আপোনালোকৰে ভাল। ৰুণ গুণ আপুনি বৰমা, মই আপোনালোকৰ ছোৱালী হোৱালৈ ভাল আছো। এনেও তই এইখন ঘৰৰে ছোৱালী দে। আৰে ঘৰখন বেলেগ হ'লে কি হ'ব, মনকেইটাতো একেই। হা, আৰু তই মোক যিমানখিনি সহায় কৰ নহয় মোৰ ছোৱালীকেইজনীও নকৰে। আৰু ৰুণ আৰু গুণক বিয়া দিয়াৰ পিছততো তই মোৰ সাৰথী হ'ব লাগিব। খালি তই ভালকে পঢ়া শুনা কৰ, তেতিয়াহে ভাল ল'ৰা আহিব। বৰ্তা, মই এনেও বিয়া নহওঁ, আৰু ৰুণ আৰু গুণটো বিয়া হৈ গুচিয়ে যাব। তেতিয়াহ'লে এটা কাম কৰিম, বুজিছ, তোক ওচৰৰে ল'ৰা এটা চাই বিয়া দিব লাগিব, যাতে তই পটকে মাতিলেই দৌৰি আহিব পাৰ। হয় নেকি বৰ্তা, কি যে বিয়াৰ কথাবিলাক কৈ আছে নহয়, মই এনেও বিয়া নহওঁ। দেখিম বাৰু বৰদেউতালৈ তোৰ মৰম কিমান। হা, গুণ তুমি কিয় চিন্তা কৰিছা, মই আছো নহয়। মোৰ ক্ষেত্ৰতহে কিয় এনেকুৱা হয়, পেটত ইমান দুখ পালো, আৰু সেইকাৰণে যদি ঠিক হৈ যাব সকলো, তুমি চিন্তা নকৰিবা। তুমি অকলে কিয় গুচি আহিছিলা, মই ডক্টৰৰ এপইণ্টমেণ্টটো ল'লো হয় নহয়, কেঞ্চেল হ'লে হ'ল হয়, মই ফোনত কথা পাতি ল'লো হয়। এতিয়া দৰৱকেইটা কিনি ঘৰলৈ যাওঁ বোলা, তোমাক অলপ ৰেষ্টৰ প্ৰয়োজন হ'ব। মিষ্টাৰ দত্ত? হয় মেম। আল্ট্ৰাচাউণ্ড ৰিপৰ্টটো ওলাওঁতে অকণমান দেৰি হ'ব, মানে অকণমান টেকনিকেল প্ৰব্লেম, মই আপোনাক ওলালে কল কৰি দিম, আহি লৈ যাব, এতিয়া আপোনালোক যাব পাৰে। থেংক ইউ। ৱেলকাম, যাব। বোলা, ৰাতি 10 বাজিবৰ হ'ল, এতিয়ালৈকে কাবেৰী অহা নাই। তুমি মাকজনী হৈ খবৰ ৰাখিছানে? শৰ্মিলাৰ লগতে থকা বুলি কৈছিল, ফোন কৰিছিল। নিজৰ ফুলকুমলীয়া ছোৱালীজনীক এৰি সদায় সদায় শৰ্মিলাৰ ৰুমত থকাৰ অৰ্থ কি? মই ভাল পোৱা নাই। তুমি কৈছিলা মোক আৰু মোৰ পৰিয়ালটোক বুজিবলৈ তোমাক কিছু সময়ৰ প্ৰয়োজন। মই ভাবোঁ এই ছমাহ যথেষ্ট সময়। আমাৰ ঘৰৰ সকলোৱে তোমাক বুজি পাইছেই, মই ভাবোঁ তুমিহে মোক এতিয়াও বুজি পোৱা নাই। কিয় গুণগুণ? বহুত দেরি হল, তুমি যদি ইয়াত থাকিব বিচাৰিছা থাকিব পাৰা, মোৰ কোনো প্ৰবলেম নাই, কিন্তু ঘৰত এটা ফোন কৰি দিয়া ভাল আছিল নেকি? দেৰি হলেও একো নাই, শিল্পীক চাবলৈ আইতাক আছে নহয়। ঘৰখনত থাকি কিবা মোৰ ভাল নলগা হৈছে, বাহিৰত থকা সময়কণে বৰ আনন্দৰ। মোৰ এই সময়খিনি খুব ভাল লাগে জানা, সকলো পাহৰি নিজৰ দুনিয়াত থাকিব পাৰোঁ। তুমি যদি ৱাইন ল'ব বিচাৰিছা ল'ব পাৰা। ৱাইন? দেহৰ ক্ষতি কৰা ইয়াত একো নাথাকে, ই কেৱল ফলৰ মিশ্ৰণ, যিমানেই পুৰণি হয় সিমানেই হেনো সোৱাদ বাঢ়ে। তোমাৰ আৰু মোৰ নিচিনা যিমানেই পুৰণি হৈ গৈছে সিমানেই আমাৰ কথা বাঢ়িছে, দেখিছোঁ ইজনী সিজনীকে এৰি থাকিবই নোৱাৰা হৈছে। ঠিক আছে, তুমি ইমান কৈছা যদি অকণমান টেষ্ট কৰি চাব পাৰি, অকণমানহে দেই। টেষ্ট কৰি চোৱা, ভাল লাগিলে আৰু ল'বা। শুনানা, তোমাৰ লগত মোৰ বিশেষ কথা কেইটামান আছে। কি কথা? কথাবোৰ কিন্তু ছিক্ৰেট হয়, কাকো নক'বা কিন্তু। নকওঁ, কেনেকুৱা কথা? মৃতিকে সিদ্ধান্ত লওঁতে ভুলৰ ওপৰত ভুল কিয় কৰি আছে মই বুজি পোৱা নাই। কিছুমান সিদ্ধান্ত লওঁতে অলপ চিন্তাৰ প্ৰয়োজন বুলি মই ভাবোঁ। আগতে সিদ্ধান্তটো মই জানিব লাগিব। অফিচত এটা কথা এইকেইদিন বৰকৈ ওলাইছে, গুৱাহাটীত হেনো অফিচৰ এটা ব্ৰাঞ্চ খুলিব। ময়ো শুনা কথাহে দেই, সকলোবোৰ কথা সুধিবলৈ বেয়া। সেইটো মই জানো। বিজনেছ বঢ়াবলৈ হ'লে এইখিনি সময়ত গুৱাহাটীত এটা অফিচ খোলাটো প্ৰয়োজন, কিন্তু অকল অফিচটোৰ ব্ৰাঞ্চক লৈ ধ্যান দিলে নহ'ব,
মার্কেটিংৰ সকলো দিশ চাব লাগিব আৰু তাৰ কাৰণে সকলো সময়ত গুৱাহাটীত থকাটো সম্ভৱটো নহয়। অৱশ্যে সেইটো হয়, কিন্তু নতুন মানুহ এজনৰ কাৰণে সেয়া পচিবল নহয়। কোন নতুন মানুহ? মই শুনাত কোনোবা নতুন মানুহ এজন ব্ৰাঞ্চ মেনেজাৰ হ'ব। ভাল হ'লেতো ভালেই, আৰু যদি তোমালোকৰ প্ৰতি সদিচ্ছা থকাৰ কাৰণেহে কথাষাৰ কৈছোঁ। অফিচত সকলো মানুহে সেয়াই প্ৰশ্ন কৰি আছে। ঠিক আছে, ইমানবোৰ কথা মই জনা নাছিলোঁ। এতিয়া গম পালোঁ যেতিয়া দেউতাৰ লগত এবাৰ আলোচনা কৰিব লাগিব। তাতে অফিচৰ ইমানবোৰ কাম জনা মানুহ আছে, তেনে ক্ষেত্ৰত বাৰু ৱাইনটো খাই কেনেকুৱা লাগিল? সঁচাই বৰ টেষ্টি, আৰু অকণমান ল'ব পাৰি। চিয়'ৰ, লোৱা। ৰাতি 10 বাজিবৰ হ'ল, এতিয়ালৈকে কাবেৰী অহা নাই। তুমি মাকজনী হৈ খবৰ ৰাখিছানে? শৰ্মিলাৰ লগতে থকা বুলি কৈছিল, ফোন কৰিছিল। নিজৰ ফুলকুমলীয়া ছোৱালীজনীক এৰি সদায় সদায় শৰ্মিলাৰ ৰুমত থকাৰ অৰ্থ কি? মই ভাল পোৱা নাই। এইকেইদিন তাই অলপ আপছেট হৈ আছে, ঘৰত থাকিলেও অকলশৰীয়াকৈ থাকে, এডজাষ্ট কৰিবলৈ অলপ দিন লাগিব। মই বুজালেও তাই মোৰ কথাত গুৰুত্ব নিদিব, মাক হিচাপে তুমিয়ে বুজাবা, পাছত হয়তো এইবোৰেই সমস্যা হ'ব। আপুনিও তাইৰ কথাটো অলপ ভাবিব লাগে। তাই চাগে ভাবিছে তাইৰ কথাটোত আমি কোনেও গুৰুত্বই দিয়া নাই। গুৰুত্ব দিছোঁ মলয়া, আৰু কিছুমান কাম কৰোঁতে অকণমান সময়ৰ প্ৰয়োজন হয়। এই দুদিন মই পৱনৰ লগত যোগাযোগ কৰাৰ চেষ্টা কৰিছোঁ, যোগাযোগ কৰিব পৰা নাই। কিন্তু এটা কথা মনত ৰাখিবা, মই কাবেৰীৰ চিন্তাৰ বিপৰীতেহে যাম, কাৰণ এইখিনি সময়ত সম্বন্ধ বিচ্ছেদতকৈ সম্বন্ধ স্থাপনৰ প্ৰয়োজন বেছি, কাৰণ ইয়াৰ লগত শিল্পীৰ ভৱিষ্যতৰ কথা জড়িত হৈ আছে। তুমি তাইলৈ এটা ফোন কৰাচোন, নহ'লে ময়ে আগবাঢ়ি যাব লাগিব। আচলতে দিনটো ইফাল ইফাল কৰি থকা যে কেতিয়া টোপনি হেঁচা মাৰি ধৰিলে ক'বই নোৱাৰিলোঁ। আপোনাৰ কিবা ক'বলগীয়া আছিল নেকি? নাই নাই, তেনেকুৱা একো নাই। একচুৱেলি ক'বলগীয়া আছে, কিন্তু এতিয়া নকওঁ। কওঁ, একো নাই। নহয় মানে কোনোবোন কওক, আমাৰ বিয়া হোৱা ছমাহেই হ'ল। তুমি কৈছিলা মোক আৰু মোৰ পৰিয়ালটোক বুজিবলৈ তোমাক কিছু সময়ৰ প্ৰয়োজন। মই ভাবোঁ এই ছমাহ যথেষ্ট সময়। আমাৰ ঘৰৰ সকলোৱে তোমাক বুজি পাইছেই, মই ভাবোঁ তুমিহে মোক এতিয়াও বুজি পোৱা নাই। কিয় গুণগুণ, তোমাৰ কি এতিয়াও মোৰ ওপৰত কিবা সন্দেহ আছে নেকি? আচলতে কথাবোৰ মই আপুনি ভবাৰ দৰে ভবাই নাই। তোমাক দেখোন মই কৈছোঁৱেই, তোমাৰ যদি মোক কিবা ক'ব লগা আছে নিসংকোচে ক'ব পাৰা। তোমাৰ কথা মই নুবুজিলে আৰু কোনে বুজিব? কি হ'ল, একো নোকোৱা? মোৰ তেনেকুৱা একো ক'বলগীয়া নাই। তেতিয়াহ'লে তুমি মোৰ ধৈৰ্য পৰীক্ষা লৈছা? তুমি মোৰ পৰা ইমান আঁতৰত কিয় থাকা গুণগুণ? আপুনি কওক, মই মায়ে কি কৰিছে চাই আহোঁ। গুৱাহাটীৰ পৰা আহিহে কথাবিলাক গম পালোঁ, আৰু কথাবিলাক অকল খুৰাই নহয় জেঠাইও গম পালে। জেঠাইটো এইকেইদিন তহঁতৰ ঘৰতে আছে। অ' সিদ্ধাৰ্থ, মোৰ বৰ ভয় লাগিছে, শুন। হেল্ল' মৃত্তিক,
তো অফিসতে আছনে? অ অফিসতে আছো, কোয়া। গুনগুনৰ দেখোন জ্বৰ উঠিছে। তই পাৰ যদি অকণমান ফোনকালে আহিবিচোন। কি হল? মই তোমাক কিবা সুধি আছো। একো নকোৱা কিয়? কি আছে ৰিপৰ্টটোত? মিটিকৰ কিছুমান সিদ্ধান্ত মোৰ ভুল যেন লাগে। যেনে গুৱাহাটীৰ ব্ৰাঞ্চৰ কথা লৈ ধৰি ল'ব পাৰে। আমাৰ ইয়াত ইমানবোৰ সুযোগ্য কৰ্মচাৰী থাকোঁতে গুৱাহাটীৰ অচিনাকি বন্ধু এজনে কেনেকৈ ইমানবোৰ কাম চম্ভালিব পাৰিব? অর্ধাঙ্গিনী আগবঢ়ালে আইডিয়া ফোর জি ডাইনাসো টিভিএস আপাচি মেড ব্লু নিহার জাসমিন ট্রান্স ফিলিপস হেয়ার স্ট্রেটনার স্টাইল উইথ কেয়ার পূজার হাজে সাজি উঠক মন সকলোরে প্রতি উৎসবতে বিগ বাজার হকিন্স ফিউচুরা আর ইন্ডিকা ইজি হেয়ার কালার।